নমস্কার মানিজ দর্শকসকলক স্বাগতম জানাইছো রে দিব বিচাৰিছো এক গুৰুত্বপূৰ্ণ খবৰ দেখত মূল্য বৃদ্ধিয়ে মানুহক জুৰুলা কৰাৰ মাজতে এইবাৰ বৃদ্ধি হল টোল টেক্স আৰু টোল গেট সমূহত পূৰ্বতকৈ অধিক টকা ভৰিব লাগিব সৰ্বসাধাৰণ ৰাইজে আৰু 1 এপ্ৰিলৰ পৰা বৃদ্ধি হ'ব টোল গেটৰ মাচুল ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে 15% বৃদ্ধি কৰিছে টোলৰ নিৰিখ Roha toll gate at Purbor, Ponsan Noboy Colony, Poribola Gibapuni, Echo Dohtoka Ekedore Hunapur toll gate at Purbor, Echo Punhorotokar Tide, Poribola Gibapuni, Etia Echo Tristoka Our Modonpur toll gate at Purbor, Echo Dohtokar Tide, Poribola Gibapuni, Echo Posistoka Our Ekedore Manderisa toll gate to Apuni, Purbor Echo Tokar Binimot Etia Poribola Gibo 125 টকা আৰু দবকাৰ মিকিৰ আতি টোল গেটত ভৰিব লাগিব আপুনি 90 টকা কৈ দেখত মূল্য বৃদ্ধিয়ে জুৰুলা কৰাৰ সময়তে অত্যাৱশ্যকীয় সামগ্ৰী দিনক দিনে বৃদ্ধি পাইছে মূল্য বৃদ্ধি পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিয়ে আচলতে সৰ্বসাধাৰণ ৰাইজক জুৰুলা কৰিছে হতকৰ ঘৰ পাৰ কৰিছে পেট্ৰলৰ মূল্যই তেনে পৰিস্থিতিত সিলিন্ডাৰৰ মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে বিদ্যুৎ মাচুল বৃদ্ধি কৰা হ'ব বুলি ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু তেনে পৰিস্থিতিৰ মাজতে এতিয়া টোল টেক্স বৃদ্ধি কৰাক লৈ ব্যাপক চৰ্চা লাভ কৰিছে আৰু টোল গেট সমূহত পূৰ্বতকৈ অধিক টকা ভৰিব লাগিব সৰ্বসাধাৰণ ৰাইজে আৰু 1 এপ্ৰিলৰ পৰা বৃদ্ধি কৰা হ'ব টোল গেটৰ মাচুল ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে 15% বৃদ্ধি কৰিছে টোলৰ নিৰিখ Roha toll gate at Purbor, Ponsan no Botokar Colony, Apuni Poribola Giboetia, Echo Dohtoka Ekadore Hunapur toll gate to Apuni, Purbor, Echo Punhorotokar, Tide Boribola Gibo, Echo Tristoka, Ar Modonpur toll gate to Purbor, He, Echo Dohtokar, Tide Boribola Gibapuni, Echo Posistoka, Enadore at Jorbivino toll gate Homohot, Dinog Dinasolote, Bit Dipice, toll tax, Aru, Ek Epilor Pora Project Johobo, a toll tax. যেতু রাজ্য দিতিয়া মূল্য বৃদ্ধি সর্বসাধারণ রাজ্য কুঙা কৰিছে অত্যাবশ্যকীয় সামগ্ৰীৰ পৰা কেসা হাক পাচলিৰ পৰা আদি কৰি মূল্য বৃদ্ধিয়ে আকাশ লংগি হৈছে আৰু তেনে পৰিপ্ৰেক্ষিতত ৰন্ধন গেছৰ পৰা আদি কৰি বিদ্যুতৰ মাচুললৈ কেতিয়া এফালৰ পৰা বৃদ্ধি পাইছে প্ৰতিবিত সামগ্ৰীৰ মূল্যই আৰু তেনে পৰিস্থিতিতে এতিয়া টোল টেক্স বৃদ্ধি কৰাক লৈ হৰাপ হৈছে একাংশ জনতা আৰু 1 এপ্ৰিলৰ পৰা বৃদ্ধি হ'ব টোল টেক্স হমো পুনৰবাৰ জনাইছে গুৰুত্বপূৰ্ণ খবৰ দেখত মূল্য বৃদ্ধিয়ে মানুহক জুৰুলা কৰাৰ মাজতে এবাৰ বৃদ্ধি হ'ব টোল টেক্স টোল গেট সমূহত পূৰ্বতকৈ অধিক টকা ভৰিব লাগিব সৰ্বসাধাৰণ ৰাইজে আৰু 1 এপ্ৰিলৰ পৰা বৃদ্ধি কৰা হ'ব টোল গেটৰ মাচুল ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে 15% বৃদ্ধি কৰিছে টোলৰ নিৰিখ ৰোহা টোল গেটত পূৰ্বৰ 95 টকাৰ সলনি আপুনি ভৰিব লাগিব 110 টকা একেদৰে খুনাপুর টোল গেটত পূৰ্বৰ 115 টকাৰ ঠাইত আপুনি ভৰিব লাগিব 130 টকা একেদৰে মদনপুর টোল গেটত পূৰ্বৰ 110ৰ ঠাইত ভৰিব লাগিব আপুনি 125 টকা ৰাজ্যত অত্যাৱশ্যকীয় সামগ্ৰী মূল্য বৃদ্ধিয়ে জুৰুলা কৰাৰ সময়তে এতিয়া টোল গেটৰ টোল টেক্স বৃদ্ধিক লৈ ব্যাপক চৰ্চা লাভ কৰিছে সমগ্র ৰাজ্যত যেতু অত্যাবশ্যকীয় সামগ্ৰী পূৰ্বে আমি বাতৰি পৰিবেশন কৰিছো বা সৰ্বসাধাৰণ ৰাইজক আমি দেখুৱাইছো এটা নেমুৰ দাম আজি তাৰিখত 15ৰ পৰা 20 টকা তেনে পৰিপ্ৰেক্ষিতত সিলিন্ডাৰৰ মূল্য 1000 টকাৰ ওপৰ পাইছে গৈ তেনে পৰিপ্ৰেক্ষিতত বিদ্যুতৰ আচলতে মাচুল বৃদ্ধি কৰা হৈছে প্ৰতিবিধ সামগ্ৰী পেট্ৰলৰ মূল্য এতিয়া হতকৰ ঘৰ পাৰ কৰিছে তেনে পৰিপ্ৰেক্ষিতত টোল টেক্সৰ বৃদ্ধি কৰাক লৈ এতিয়া জুৰুলা হৈছে সৰ্বসাধাৰণ ৰাইজ আৰু এই 1 এপ্ৰিলৰ পৰা বৃদ্ধি কৰা হ'ব টোল গেটৰ মাচুল পুনৰবাৰ কৈছো ৰোহা টোল গেটত আপুনি 95 টকাৰ সলনি এতিয়া ভৰিব লাগিব 110 টকা খুনাপুৰ টোল গেটত আপুনি পূৰ্বৰ 115 টকাৰ ঠাইত ভৰিব লাগিব আপুনি 130 টকা একেদৰে মদনপুৰ টোল গেটত পূৰ্বৰ 110 টকাৰ ঠাইত আপুনি ভৰিব লাগিব 125 টকা আমাৰ তাত অলৰেডি সার্কুলারটো আহি পৰিছে 1 এপ্ৰিলৰ পৰা যিটো টোল ফেয়াৰ আছে ৰেটটো আছে সেই ৰেটটো অকণমান বাঢ়িব অকণমান
তো অলরেডি আমার এটা রেট আহি পড়িছে আর আমি পাবলিকর অ্যাওয়ারনেসের কারণে অলমন কিছু মান তারে নোটিশও মারি দিছো অলরেডি কি মান কি চেঞ্জ হব কি ন হব তাতে রেটটো কব বলে নর্মেল ফেয়ার আপনার 15 টাকা এটা 15 টাকা এটা বৃদ্ধি করা হয়েছে আমার যা লঘু বাহন আছে কার জিপ সেক্টর আগতে 115 আসলে এই 130 করা হয়েছে আর প্লাস যুক্ত একটা পাস আসলে আমার 285 পাস যে 20 কিলোমিটার রেডিয়াসর কিলোমিটার ভিতর দিয়া হয় সেই 285 টাকা 315 টাকা করা হয়েছে সেই হিসাবে আপনার কমার্শিয়াল গাড়িবিলাকতো ক্রমান্বয়ে হেনকে বহাই দিয়া হয়েছে রেট লিস্ট অলরেডি আহি গেছে আমি অতি শীঘ্রে তাতে দিয়ে দিম আর পাবলিক অ্যাওয়ারনেসের কারণে আমি অলরেডি লিফলেট ডিস্ট্রিবিউশন করিয়ে দিছি পাবলিকর মাজত যেমনবিলাক আহিছে এনেদরে এতিয়া রাজ্যত অত্যাবশ্যকীয় সামগ্রীর মূল্য বৃদ্ধিয়ে জুই চাই দাম হয়েছে বজারত প্রতিবিধ সামগ্রীর মূল্য আকাশলঙ্গী হয়েছে গে আর তেনে পরিপ্রেক্ষিত সিলিন্ডারকে ধরে বিদ্যুতর মাচুলকে ধরে পেট্রোল ডিজেলর মূল্য বৃদ্ধি সর্বসাধারণ রাইজক জুরুলা করেছে আর তেনে পরিপ্রেক্ষিততে এটা টোল টেক্স বৃদ্ধি করাক সর্বসাধারণ রাইজ জুরুলা হয়েছে আর 1 এপ্রিলের বৃদ্ধি করা হব টোল গেটর মাচুল রাষ্ট্রীয় ঘাইপথ প্রাধিকরণে 15% বৃদ্ধি করেছে টোলর নিরিখ নমস্কার এটা বাতরি পর অসীম কুমার ডেকায় বিদায় লোক সকলে চাই থাকব মাই নিউজ নর্থ ইস্ট ধন্যবাদ।